প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। বেসিক কেক স্পঞ্জাৰ সিৰিজৰ ডে 2ত আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ একেবাৰে সহজ পদ্ধতিৰে বনাব পৰাকৈ এটা চকলেট কেকৰ ৰেচিপি। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহক তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে মই কেক বনোৱা বাতিটো ৰেডি কৰি লৈছোঁ। ইয়াত মই এটা প্ৰেছাৰ কুকাৰৰ ছেপাৰেটৰ বাতি লৈছোঁ। এইটো 6 ইঞ্চিৰ বাতি আৰু এতিয়া ইয়াতে মই অকণমান ৰিফাইন তেল চাৰিওফালে সানি লৈছোঁ। তাৰ পিছতে এখন বাটাৰ পেপাৰ বাতিটোৰ সাইজত কাটি লৈ ইয়াতে পাতি দিছোঁ বা ইয়াৰ ঠাইত বগা কাগজ এখিলা পাতি লৈ কাগজ খিলাৰ ওপৰতো অকণমান তেল লগাই ল'ব পাৰে। এতিয়া কেকৰ বেটাৰটো ৰেডি কৰি ল'ম। তাৰ কাৰণে এটা ডাঙৰ শুকান বাতি লৈছোঁ আৰু তাতে মই ইয়াৰ ৰুম টেম্পাৰেচাৰত থকা 3টা কণী ভাঙি লৈছোঁ। যদি কণীকেইটা ফ্ৰিজত থয় তেতিয়াহ'লে বনোৱাৰ প্ৰায় আধা ঘণ্টা 1 ঘণ্টাৰ আগতে ফ্ৰিজৰ পৰা উলিয়াই ৰাখিব। মুঠতে এটা কথা মন কৰিব, কেক বনাওঁতে গোটেইখিনি সামগ্ৰী যাতে ৰুম টেম্পাৰেচাৰত থাকে সেই কথাটো মন কৰিব। মেজাৰমেণ্ট কাপেৰে আধা কাপ চেনি দিছোঁ। চেনিখিনি মই গোটা চেনিয়ে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে মিক্সিত গুড়ি কৰিও ল'ব পাৰে, তেতিয়া বেছি সময় ফেটি থাকিব নালাগে। এতিয়া চেনিখিনি গলি যোৱালৈকে মই হেণ্ড হুইক্সৰ সহায়েৰে ভালদৰে ফেটি ল'ম বা ইলেক্ট্ৰিক ব্লেণ্ডাৰৰ সহায়েৰেও ফেটিব পাৰে বা এনেধৰণৰ হেণ্ড হুইক্স নাথাকিলে আপোনালোকে ডাঙৰ চামুচ নাইবা হেতাও এনেদৰে ফেটিবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে। প্ৰায় 3-4 মিনিটমান মই ফেটি ল'লোঁ। চেনিখিনি ধুনীয়াকৈ গলি গৈছে। এতিয়া মই ইয়াতে যোগ কৰিছোঁ একেটা কাপেৰে আধা কাপ ৰিফাইন তেল। ৰিফাইন তেলৰ ঠাইত আপোনালোকে গলাই লোৱা বাটাৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু বাটাৰ দিলেও অকণমান তেলো দিব, তেতিয়া কেকটো বেছি কোমল হয়। লগতে অকণমান মই ভেনিলা এছেঞ্চ দি দিছোঁ, তেতিয়া কেকত ডিমৰ গোন্ধটো নাহে। ভেনিলা এছেঞ্চৰ ঠাইত আপোনালোকে ইলাচি গুড়িও ব্যৱহাৰ কৰিব পাৰে বা একো নিদিয়াকৈও বনাব পাৰে। এতিয়া মই তেলখিনি দিয়াৰ পিছতো প্ৰায় 1 মিনিটমান ফেটি ল'লোঁ। দেখিছে তেলখিনিও ধুনীয়াকৈ মিক্স হৈ পৰিছে। এতিয়া ইয়াতে শুকান সামগ্ৰীখিনি যোগ কৰিম। চেকনি এখন পাতি লৈছোঁ। তাতে মেজাৰমেণ্ট কাপেৰে 1 কাপ ময়দা লৈছোঁ। ময়দাৰ ঠাইত আপোনালোকে আটাও ব্যৱহাৰ কৰিব পাৰে। আৰু যিসকলৰ ওচৰত মেজাৰমেণ্ট কাপ নাই তেওঁলোকে এনেকুৱা ধৰণৰ এটা কাপ লৈ ল'ব আৰু একেটা কাপেৰে গোটেইখিনি সামগ্ৰী জুখিব, তেতিয়া জোখটো সমান হ'ব। পাৰিলে এই ধৰণৰ সমান কাপ ল'ব, তেতিয়া 1 কাপ আধা কাপ এইখিনি জুখিবৰ কাৰণে বেছি ভাল হয়। এয়া মই চেকনিখনত ময়দা কাপ দি ল'লোঁ। তাৰপিছতে এতিয়া ইয়াতে যোগ কৰিছোঁ বেকিং পাউডাৰ, সৰু চামুচেৰে এচামুচ। বেকিং পাউডাৰ দিওঁতে এনেদৰে চামুচখনে সমান কৰি দিব, তেতিয়া জোখটো সমান হ'ব। কাৰণ প্ৰয়োজনতকৈ বেছিকৈ দি দিলেও কেকটো কেতিয়াবা বেয়া হয়। তাৰপিছতে ইয়াত মই সামান্য পৰিমাণৰ নিমখ যোগ কৰি দিছোঁ, টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। যিহেতু চকলেট কেক বনাইছোঁ সেইবাবে ইয়াতে এতিয়া যোগ কৰিব লাগিব কোকোৱা পাউডাৰ। এয়া মই কোকোৱা পাউডাৰ ডাঙৰ চামুচেৰে 2 চামুচ যোগ কৰি দিছোঁ। কোকোৱা পাউডাৰ নোহোৱাকৈ কেনেকৈ চকলেট কেক বনাব পাৰি চকলেটেৰে তাৰ ভিডিঅ' আগতে মই দি থৈছোঁ, আপোনালোকে যদি চোৱা নাই এবাৰ চাই ল'ব পাৰিব। এতিয়া গোটেইখিনি ভালদৰে চালি ল'ম। এতিয়া মই হেণ্ড হুইক্স জালেৰে খুব লাহে লাহে এনেকৈ একেটা ডাইৰেকশ্যনতে গোটেই সামগ্ৰীখিনি মিলাই লৈছোঁ। এইখিনি সময়ত কেকৰ মিশ্ৰণটো বেছি জোৰেৰে নিফেটিব, খুব লাহে লাহে এনেকৈ মিক্স কৰিব একেটা ডাইৰেকশ্যনতে। এয়া মোৰ ভালদৰে মিলাই লোৱা হৈ গ'ল। এনেকৈ যেতিয়া ভালকৈ মিলাই হৈ যাব তাৰপিছত আৰু মিলাই নাথাকিব, কাৰণ অভাৰ মিক্স হৈ গ'লে কেকবোৰ বেয়া হয়, ওপৰ ভাগটো টান হৈ যায়, সেই কথাটো মন কৰিব। যদিহে প্ৰয়োজন হয় ইয়াত আপোনালোকে এচামুচ বা 2 চামুচ গাখীৰ নাইবা পানী যোগ কৰিব পাৰে। মোৰ দিবলগীয়া হোৱা নাই। দেখিছে কনচিষ্টেঞ্চিটো ঠিকেই আছে। খুব বেছি পাতলো হ'ব নালাগে আৰু একেবাৰে ডাঠো হ'ব নালাগে। বেছি ডাঠ হ'লে ওপৰ ভাগটো ফাটি যায়। জোখটো মই এবাৰ দেখুৱাই দিছোঁ। এয়া চাওক, এনেদৰে ওপৰৰ পৰা দি দিলে জিগজেগ পেটাৰ্ণ এটাত তললৈ যেতিয়া পৰিব তেতিয়াই গম পাব যে আপোনাৰ মিশ্ৰণটো সঠিক হৈছে। ইয়াতকৈ আৰু পাতল নাইবা ইয়াতকৈ আৰু ডাঠ কৰিব নালাগে। এতিয়া লগে লগে মিশ্ৰণখিনি আগতে ৰেডি কৰি ৰখা কেক টিনটোত ঢালি ল'ব। বাতিটো 2-3 বাৰমান থপথপাই দিব, তেতিয়া ভিতৰত যদি কেনেবাকৈ এয়াৰ বাবলছ আছে সেইখিনি ওলাই আহিব। মিশ্ৰণটো ফেটি থাকোঁতে মই 10 মিনিটৰ কাৰণে গেছৰ ফ্লেমটো মিডিয়াম কৰি দেখিছে কেৰাহীখন গৰম হ'বলৈ দি থৈছিলোঁ, লগতে এডাল ষ্টেণ্ডো পাতি লৈছোঁ। যদি এনেধৰণৰ ষ্টেণ্ড নাথাকে আপোনালোকে ষ্টীলৰ প্লেট এখন উল্টা কৰি পেলাই পাতি দিবও পাৰে। মুঠতে অকণমান যাতে বাতিটো ওপৰত উঠি থাকে সেইকাৰণে দিয়া হয়। ডাইৰেক্ট কেৰাহীখনত দি দিলে অলপ বেয়া হয়, বা আপোনালোকে নিমখ দি ল'লে তেনেকৈও কৰি ল'ব পাৰে।
এতিয়া মই বাতিটো সাৱধানে বহুৱাই দিছোঁ লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো কমাই দিব এতিয়া কম জুইতে কেকটো বেক হ'বলৈ দিব কেৰাহী ঢাকনিখন লগাওঁতে চাব যাতে সাইডৰ পৰা অকনো হাৱা ওলাব নোৱাৰে ভালদৰে খাপ খোৱা এখন ঢাকনিহে আপোনালোকে লগাব কেকটো বেক হওঁতে প্ৰায় 45 পৰা 50 মিনিটমান সময় লাগেই সেইবাবে মাজত আপোনালোকে বাৰে বাৰে চেক কৰি নাথাকিব তেতিয়া টেম্পাৰেচাৰটো ডাউন হৈ যায় আৰু কেকটো ভালদৰে ফুলি নুঠে এয়া মই সম্পূৰ্ণ 45 মিনিটৰ পিছত আপোনালোকক দেখুৱাইছোঁ দেখিছে কেকটো ধুনীয়াকৈ ফুলি আহিছে আৰু দেখাত সিজিছে যেনেই লাগিছে তথাপিও চেক কৰি লৈছোঁ মাজত এনেদৰে খলা নাই বা চুৰি এখন সুমুৱাই চাব যদি কেঁচা মিশ্ৰণ লাগি আহে তেতিয়া গম পাব যে কেকটো ভালদৰে সিজা আৰু 5 মিনিটমানৰ কাৰণে কেকটো বেক হ'বলৈ দিব আৰু যদিহে খলাডাল সুমুৱাওঁতে কোনো ধৰণৰ কেঁচা মিশ্ৰণ লাগি অহা নাই এনেদৰে চাফা হৈ ওলাই আহিছে তেতিয়া গম পাব কেকটো ভালদৰে সিজিলে এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু বাতিটো অলপ দেৰি ঠাণ্ডা হ'বলৈ দিম তাৰ পিছতে উলিয়াই ল'ম একেবাৰে গৰম হৈ থকা অৱস্থাত উলিয়াবলৈ চেষ্টা কৰিলে কেতিয়াবা ভাগি যোৱা দেখা যায় সেইবাবে 10 মিনিটমান ঠাণ্ডা হ'বলৈ দিব তাৰ পিছতে উলিয়াই ল'ব এয়া মই অলপ বাতিটো ঠাণ্ডা হোৱাৰ পিছত কেকটো উলিয়াই লৈছোঁ এনেদৰে সাইডটো অকণমান লুজ কৰি ল'ব তেতিয়া সহজতে ওলাই আহিব এয়া দেখিছে কেকটো ধুনীয়াকৈ ওলাই আহিলে আৰু এতিয়া মই বাটাৰ পেপাৰখনো আঁতৰাই লৈছোঁ খুবেই কোমল হৈছে কেকটো যেতিয়া কেকটো সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ব পিচ কৰি পেলাই এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখিব 6-7 দিনমান লাগে খাই থাকিব পাৰিব অলপো বেয়া নহয় সৰু ল'ৰা ছোৱালীক টিফিনত দিবৰ কাৰণেও আপোনালোকে এনেদৰে বনাব পাৰে খুবেই ভাল হয় খাবলৈ আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ